গোষ্ঠী সংঘর্ষ জর্জর করা মণিপুরত পুনর উত্তেজনা। উখরুল জেলা দুই ফয়দর গুলি চালনা, দুখন গাঁৱৰ দুদল লোকৰ সংঘাতত দুজন সাধারণ লোকৰ লগতে মণিপুর রাইফলসৰ এজন জোৱানৰ মৃত্যু। চিকিৎসাধীন হৈ আছে কেইবাজনো গুলিবিদ্ধ লোক। ইন্টারনেট কর্তন করে উখরুল জেলার পরিস্থিতি নিয়ন্ত্রণ করার চেষ্টা মণিপুর সরকারৰ। দেড় বছরে উত্তপ্ত হৈ থকা মণিপুরত বুধবারে পুৱাই ধারাষার গুলি চালনা। পুৱাৰ ভাগত হাতে হাতে বন্দুক লৈ ওলাই আহিল হুনফুং আৰু হুন্দাং গাঁৱৰ বাসিন্দা। গেরিলা সৈনিকৰ দৰে এখন গাঁৱৰ লোকে গুলিয়াই ধৰাশায়ী কৰাৰ চেষ্টা চলালে প্ৰতিবেশী গাঁৱৰ লোকক। ৰৈ ৰৈ দীৰ্ঘ সময় ধৰি গুলি চলি থাকিল হুংফুং আৰু হুংদাং গাঁৱৰ মাজত। এইবাৰ ভূমি বিবাদৰ পৰিণতিত সৃষ্টি হ'ল ৰক্তাক্ত পৰিস্থিতি। গুলিৰ আঘাতত তিনিজনৰ মৃত্যু হোৱাৰ লগতে কেইবাজনো লোক আহত হোৱাৰ পিছত ঘটনাস্থলীত উপস্থিত হ'ল আসাম ৰাইফলছৰ লগতে মণিপুৰ আৰক্ষী। পাহাৰীয়া অঞ্চলটোৰ চৌদিশে সিঁচৰতি হৈ এদলে আন দলক টার্গেট কৰাৰ চেষ্টা কৰা অস্ত্ৰধাৰী লোকসকলক নিয়ন্ত্ৰণ কৰিবলৈ মূৰৰ ঘাম মাটিত পেলাব লগা হ'ল আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীয়ে। ন ন অঞ্চললৈ হিংসা বিয়পি পৰাৰ আশংকাত প্ৰশাসনে উখৰুল জিলাত বন্ধ কৰি দিলে ইণ্টাৰনেট সেৱা। ইম্ফলৰ পৰা বিশ্বজিৎ মেইটেৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।